আজি মোৰ হাউস তুমি রাজ্যজুড়ি দুর্গা পূজার আনন্দ উল্লাস মহা অষ্টমী উপলক্ষে গুৱাহাটীৰ সুন্দৰপুৰৰ সংকট মোচন আশ্ৰমত এন বি নিউজৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক নৃপেন দাস আৰু তেওঁৰ পৰিয়াল মা দুৰ্গাৰ ওচৰত পূজা অৰ্চনা কৰে এন বি নিউজৰ চি এম ডি নৃপেন দাস আৰু পৰিয়ালে সাত আঠজন বন্ধুৱে একত্ৰিত হৈ সুন্দৰপুৰত থকা সংকট মোচন আশ্ৰমত আৰম্ভ কৰিছিল দুৰ্গা পূজা বৰ্তমান এই অঞ্চলত বাস কৰা প্ৰতিজন লোকৰ সহযোগত ৰাজহুৱাকৈ অনুষ্ঠিত কৰি আহিছে দুৰ্গা পূজা মই আজি অষ্টমী পূজা উপলক্ষে আমাৰ এন বি নিউজৰ জৰিয়তে সমূহ ৰাইজক আন্তৰিক শুভেচ্ছা তথা অভিনন্দন জনালোঁ আৰু মই আধা ঘণ্টামান আগত মা দেৱীৰ আশীৰ্বাদ লওঁ সকলোৰে কল্যাণৰ বাবে আমাৰ এন বি নিউজৰ বাবেও আশীৰ্বাদ লওঁ আৰু এই পূজাখনত মই আচলতে বিগত প্ৰায় 25 বছৰমান ধৰি জড়িত প্ৰতি বছৰে ইয়াত আহোঁ ইয়াত আহি খুব ভাল লাগে মানে প্ৰথমতে আমি 6-7জনমান মানুহ আৰম্ভ কৰিছিলোঁ পূজাখন এতিয়া লাহে লাহে গৈ এইখন সাৰ্বজনীন হৈ গ'ল ৰাজহুৱা পূজা হৈ গ'ল আৰু ইয়াত যিখিনি কৰ্মকৰ্তা আছে এইখিনি গোটেইবিলাক প্ৰায় 25-30 বছৰ ধৰি পুৰণা আমাৰ মানে এটা পৰিয়ালৰ নিচিনা আমি আচলতে পূজাৰ সময়তে চববিলাক লগ হওঁ আৰু খুব ভাল লাগে অষ্টমী উপলক্ষে আজি সমাগম ঘটে 2 সহস্ৰাধিক ভক্তৰ সকলো ভক্তৰ বাবে ভোগ আৰু প্ৰসাদ বিতৰণ কৰে পূজা কমিটিয়ে ইফালে এই পূজাখনত প্ৰতি বছৰেই সহায় কৰি অহাৰ বাবে নৃপেন দাসক ধন্যবাদ জ্ঞাপন কৰে পূজা কমিটিয়ে এই গোটেই স্থিতিটোলৈকে আমাৰ আশ্ৰমখনৰ যিখিনি উন্নতি বা কনষ্ট্ৰাকশ্যন বা যিবিলাক কাম বনৰ ক্ষেত্ৰত এজন বিশিষ্ট মানুহ অৰিহণা মই আজিৰ এই দিনটোত মই নকৈ নোৱাৰিলোঁ তেখেত হ'ল আমাৰ মাননীয় শ্ৰী নৃপেন দাস আৰু নৃপেন দাসৰ লগতে তেওঁৰ পত্নী মিছেছৰো অৱদান কাৰণ কি যেতিয়াই আমাৰ আমি অলপ আৰ্থিকভাৱে কিবা অসুবিধা পালে বা যিয়ে নকৰিলে তেওঁ বিভিন্ন ধৰণে আজি প্ৰকৃতাৰ্থত যদি মই ক'বলৈ যাওঁ তেতিয়াহ'লে ইয়াৰ যিজন ইণ্টেৰিয়াৰ যিবিলাক কনষ্ট্ৰাকশ্যন বা যিবিলাক আমাৰ মঠ মন্দিৰ বনোৱাৰ ক্ষেত্ৰত 80-90% তেওঁৰেই মানে তেওঁৰ কৃপাতে আমাৰ এই আশ্ৰমখন গঢ়ি উঠিছে আজি এই শুভ মুহূৰ্তত মই আজি তেখেতক আপোনাৰ ওচৰত মানে সমাগম জনাবলৈ বৰ নথৈ আনন্দিত গুৱাহাটীৰ পূজাসমূহত দেখা গৈছে অগণন লোকৰ ভিৰ চৌদিশে কেৱল দুৰ্গোৎসৱৰ আনন্দ উল্লাস ভিডিঅ' জাৰ্নেলিষ্ট বিপ্লৱৰ সৈতে অচিন্ত পতংগীয়া এন বি নিউজ